हेलो एवरीवन, वेलकम टू माय यूट्यूब चैनल। आज मैं आहिसो फूड भिला भाबिलो डिनर तो इयाते करि लौं आरो आपना लोकर लगतो शेयर करो। जी हकल गुवाहाटी थाके तेलोके तो जाने फूड भिला कोत आसे, आरो जी हकले ना जाने तेलोकर कारणे हेल्प हबो। केतियाबा किबा खाबोले मन गले इयाते খাব পাৰিব। একেবাৰে কটন কলেজৰ সমুখতে আৰু নেহৰু পাৰ্কৰ একেবাৰে লাগা লাগিয়ে আছে এই ৰেষ্টুৰেণ্টখন। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব। এয়া ফুড ভিলাৰ বাহিৰৰ এৰিয়াটো হয়, ভিতৰত অৰ্ডাৰ দি পেলাই ইয়াতে বাহিৰত খাবও পাৰে। আৰু ইয়াতে সৰু ল'ৰা ছোৱালী খেলিবলৈ কিবাকিবি বনাই থোৱা আছে। সিহঁতে আহিলে যাতে ইয়াতে ব'ৰ নহয়, ধুনীয়াকৈ খেলা ধূলা কৰি পেলাই খাই যাব পাৰে। আৰু এইটো হল হয়, ইয়াত সকলো ধৰণৰ পাৰ্টিবোৰ হয়। আৰু এইখন মেইন ৰেষ্টুৰেণ্টখন হয়। এতিয়া আমি ডিনাৰৰ কাৰণে অৰ্ডাৰ দিম আৰু খাই পেলাই যাম। এয়া আমি বিৰিয়ানী আৰু পিজ্জা অৰ্ডাৰ দিলোঁ, আমাৰ ৰাতিৰ ডিনাৰ হৈ গ'ল। আপোনালোকেও মন গ'লে ইয়াতে আহিব পাৰে, খাই যাব পাৰে। থেংক ইউ ফৰ ৱাচিং।